guys, welcome back to my channel Yusuf Update. Yusuf Update নতুন এটা ইনফরমেটিভ তথা খুবই গুৰুত্বপূৰ্ণ টপিকৰ এটা ভিডিঅ' লৈ আপোনালোকক মই পোনপ্ৰথমে স্বাগতম জনাইছোঁ। চাওক আজি মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁ নতুন এটা ইনফরমেটিভ তথা খুবই গুৰুত্বপূৰ্ণ টপিকৰ এটা ভিডিঅ' লৈ, য'ত নেকি মই আজি আপোনালোকক সম্পূৰ্ণ প্ৰচেছ দেখাই দিম। NHM Assam ৰিক্ৰুটমেণ্ট 2026 যেটো নেকি ষ্টাফ নাৰ্ছৰ কাৰণে 2204টা পদৰ কাৰণে ভেকেন্সি ওলাইছে। তাত আপোনালোকে কেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব আৰু কেনেকৈ সম্পূৰ্ণ প্ৰচেছ আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব আৰু ইয়াত কেনেকৈ আপুনি ডকুমেণ্টবিলাক ৰিচাইজ কৰিব পাৰিব, ফটোৰ সাইজ কিমান হ'ব, সিগনেচাৰৰ সাইজ কিমান হ'ব, ইয়াত কি কি ডকুমেণ্ট আপলোড কৰিব লাগিব, সবিশেষ আপোনালোকে আজি এইটো ভিডিঅ'ৰ মাধ্যমত জানিবলৈ পাব। আৰু ষ্টেপ বাই ষ্টেপ আপোনালোকে এই ভিডিঅ'টো চাই পেলাই নিজে আপোনাৰ হাতত থকা এণ্ড্ৰইড ফোনটোৰ সহায়ত এপ্লাই কৰিব পাৰিব। চাওক পলম নকৰাকৈ মূল ভিডিঅ'লৈ আগবাঢ়িছোঁ। চাওক ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনাক মই সৰু ৰিকুৱেষ্ট এটা জনাইছোঁ। আপুনি যদি মোৰ এইটো চেনেলত আজি পোনপ্ৰথমবাৰৰ কাৰণে ভিডিঅ' চাইছে বা নতুনকৈ মোৰ চেনেলটো ভিজিট কৰিছে, অনুগ্ৰহ কৰি চেনেলটো এতিয়াই তলৰ পৰা ৰঙা বাটনত ক্লিক কৰি সাবস্ক্ৰাইব কৰি ৰাখিব, লগতে অল নটিফিকেশ্যন এলাউ কৰি দিব, যাতে মই আপলোড দিয়া পৰৱৰ্তী সময়ত প্ৰত্যেকটো ইনফৰমেটিভ ভিডিঅ'ৰ সৈতে আপোনাক লগ পাওঁ। চাওক পলম নকৰাকৈ মূল ভিডিঅ'লৈ আগবাঢ়িছোঁ। আপুনি চিম্পলি কি কৰিব, আপোনাৰ হাতত থকা এণ্ড্ৰইড ফোনটোত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰিব আৰু তাত আহি আপুনি চিম্পলি টাইপ কৰিব NHM Assam ৰিক্ৰুটমেণ্ট 2026 বুলি। আপুনি চিম্পলি এনেকৈ গুগলৰ সাৰ্চ বাৰত টাইপ কৰি দিব। টাইপ কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ নতুন এটা ইণ্টাৰফেচ খোল খাব আৰু ইয়াত আহি আপুনি একেবাৰে ওপৰত যদি দেখা পাইছে NHM Assam.gov.in ৰিক্ৰুটমেণ্ট নেশ্যনেল হেল্থ মিছন গভৰ্ণমেণ্ট অফ আছাম ইণ্ডিয়া, আপুনি চিম্পলি ইয়াত ক্লিক কৰি দিয়ক। তো ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকুৱা ধৰণৰ নতুন এটা ইণ্টাৰফেচ খোল খাই যাব। ইয়াত চাওক একেবাৰে ওপৰত যিটো আছে নেশ্যনেল হেল্থ মিছন আছাম নিউ ক্লিক হিয়াৰ বুলি য'ত আছে, আপুনি চিম্পলি ক্লিক হিয়াৰত এনেকৈ ক্লিক কৰি দিয়ক। আৰু ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত নতুন পপ আপ উইণ্ড' এটা দেখা দিব। ইয়াত আছে ইউ আৰ বিং ৰিডাইৰেক্টেড টু এন এক্সটাৰ্নেল ৱেবছাইট, আপুনি চিম্পলি ইয়াত অ'কে কৰি দিব। আৰু অ'কে কৰি দিয়াৰ লগে লগে চাওক ইয়াত অলৱেজ শ্ব' বুলি পপ আপ ব্লগ এটা আহিব, ইয়াত অলৱেজ শ্ব' কৰি দিব। লগতে আপুনি একেবাৰে NHMৰ যিটো নেকি নটিচ বৰ্ড হয় তাত আপোনাক এনেকৈ লৈ আহিব। ইয়াত আপুনি একেবাৰে ওপৰত দেখা পাইছে এডভাৰটাইজমেণ্ট ফৰ দ্য পোষ্ট অফ ষ্টাফ নাৰ্ছ আণ্ডাৰ NHM Assam, যিটো নেকি 29 জুলাইত পাব্লিছ হৈছিলে। তাৰ কাৰণে এডভাৰটাইজমেণ্ট আৰু এপ্লাই অনলাইন লিংক দুটা অ'পেন হৈ আছে। আপুনি চিম্পলি ইয়াৰ পৰা এপ্লাই অনলাইনত এনেকৈ ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ সন্মুখত এনেকৈ ৰেজিষ্ট্ৰেশ্যন যিটো ফৰ্ম হয় ফৰ্মখন এনেকৈ খোল খাব। আপুনি চিম্পলি ইয়াত আহি 3 ডটত ক্লিক কৰি পেলাই আপোনাৰ ছাইটটো এনেকৈ ডেস্কটপ ছাইট কৰি ল'ব পাৰিব। মোৰ কৰাই আছে, আপোনালোকক চিম্পলি দেখাই দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ফোন মোড বা এণ্ড্ৰইড মোডতো এপ্লাই কৰিব পাৰিব, ঠিক আছে। চিম্পলি চাওক ইয়াত আপুনি ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো কেনেকৈ কৰিব। মোৰ ৰেজিষ্ট্ৰেশ্যন কৰা আছে। আপুনি চিম্পলি চাওক পোষ্ট এপ্লাইড ফৰ, ইয়াত চিলেক্টত ক্লিক কৰি পেলাই ষ্টাফ নাৰ্ছত ক্লিক কৰিব। এতিয়া ফাৰ্ষ্ট নেমত আপোনাৰ ফাৰ্ষ্ট নেমটো এণ্টাৰ কৰিব। নেক্সট চাওক লাষ্ট নেমৰ জেগাত লাষ্ট নেম, যদি আপোনাৰ মিডল নেম থাকে দিব, নাথাকিলে লাষ্ট নেম এণ্টাৰ কৰি দিব। ইয়াৰ পিছত এণ্টাৰ ডেট অফ বাৰ্থত আপুনি চিম্পলি আপোনাৰ ডেট অফ বাৰ্থটো চিলেক্ট কৰিব, ঠিক আছে। ইয়াৰ পিছত চিলেক্ট জেণ্ডাৰ, আপুনি ইয়াৰ পৰা মেল হ'লে মেল, ফিমেল হ'লে ফিমেল, চিম্পলি আপুনি এনেকৈ চিলেক্ট কৰি ল'ব। ইয়াৰ পিছত ইণ্টাৰ ইমেইল আই ডি, আপোনাৰ ইমেইল আই ডি ভেলিড ইমেইল আই ডি এটা দি দিব। নেক্সট চাওক আপুনি এণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ অফ আছাম নাৰ্ছ মিডৱাইফছ এণ্ড হেল্থ ভিজিটৰ কাউন্সিল, আপোনাৰ যিটো নেকি আছাম নাৰ্ছ মিডৱাইফছ আৰু হেল্থ ভিজিটৰ্ছ কাউন্সিলৰ যিটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে, আপুনি চিম্পলি ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াত এণ্টাৰ কৰি দিব। নেক্সট আপোনাৰ যিটো ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আছে, চাৰ্টিফিকেটখন কিন্তু আপোনাৰ তলত যিটো আপলোড ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট বুলি আছে, ইয়াত আপুনি আহি চিম্পলি চুজ ফাইলত ক্লিক কৰি পেলাই আপুনি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন আপলোড কৰি দিব। নেক্সট আপুনি চিম্পলি চিলেক্ট কাষ্টত ক্লিক কৰি পেলাই আপোনাৰ যিটো কাষ্ট হয় চিলেক্ট কৰি দিব। জেনেৰেল, MOBC, OBC, SC, ST, ST, PH, T ট্ৰাইবছ এণ্ড আদিবাসী কমিউনিটি আপোনাৰ যিটো হয় আপুনি ইয়াৰ পৰা চিম্পলি চিলেক্ট কৰি ল'ব। নেক্সট চাওক যদি PWD হয় আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব ইয়েছ ন'। নেক্সট এক্স ছাৰ্ভিচমেন, ইয়াত আপুনি চিম্পলি ইয়েছ ন' কৰি দিব। নেক্সট আপুনি আপোনাৰ চিলেক্ট জ'ন প্ৰিফাৰেঞ্চ অপশ্যনত চিম্পলি আপুনি আপোনাৰ যিটো জ'ন হয় সেইটো ইয়াৰ পৰা চিলেক্ট কৰিব। আপুনি কোনটো জ'নত জবটো বিচাৰিছে, বৰাক ভেলী, চেণ্ট্ৰেল আছাম, লয়াৰ আছাম, নৰ্থ আছাম, আপাৰ আছাম, আপুনি ইয়াৰ পৰা চিম্পলি চিলেক্ট কৰি ল'ব, ঠিক আছে। নেক্সট চাওক মই এনেকৈ লয়াৰ আছাম চিলেক্ট কৰিছোঁ। ইয়াত ডিষ্ট্ৰিক্টখিনি দেখাই দিছে কোনকেইটা ডিষ্ট্ৰিক্টত প্লেচমেণ্ট হ'ব, বজালী, বাক্সা, বৰপেটা, বঙাইগাঁও, চিৰাং, ধুবুৰী, গোৱালপাৰা, নলবাৰী, কামৰূপ মেট্ৰ', কামৰূপ, কোকৰাঝাৰ, চাউথ চালমাৰা, তামোলপুৰ। আপুনি চিম্পলি নেক্সটত এণ্টাৰ মোবাইল নাম্বাৰ বুলি যিটো অপশ্যন দেখা পাইছে তাত আপুনি আপোনাৰ ভেলিড মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব। লগতে ৰাইট ছাইডত যিটো দেখা পাইছে গেট OTP বুলি এটা অপশ্যন, আপুনি চিম্পলি তাত
ক্লিক কৰি পেলাই গেট OTP কৰিব গেট OTP কৰি দিয়াৰ লগে লগে আপোনাৰ মোবাইলত এটা OTP আহিব আৰু OTPটো আপুনি এণ্টাৰ OTP বুলি যেটো নেক্সট অপচন দেখা পাইছে তাত আপুনি ফিল কৰিব আৰু ভেৰিফাইত ক্লিক কৰিব ভেৰিফাইত ক্লিক কৰাৰ লগে লগে আপোনাৰ OTPটো ভেৰিফাই হৈ যাব বা মোবাইল নম্বৰ ভেৰিফাই হৈ যাব আৰু মোবাইল নম্বৰ ভেৰিফাই হোৱাৰ লগে লগে তলত দুটা অপচন দেখা পাবা এণ্টাৰ পাছৱৰ্ড আৰু কনফাৰ্ম পাছৱৰ্ড বুলি আপোনালোকে সিম্পলি পাছৱৰ্ড বনাই ল'ব নেক্সট আপুনি যেটো ৰেজিষ্টাৰ অপচন দেখা পাইছে তলত ৰেজিষ্টাৰত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ৰেজিষ্ট্ৰেচন সাকসেসফুলি হৈ যাব ইয়াৰ পিছত আপুনি সিম্পলি তলত আহিব এনেকৈ য'ত নেকি আপুনি লগইন অপচনটো দেখা পাব সিম্পলি চাওক এনেকৈ লগইনত আপুনি ষ্টাফ নাৰ্ছ বুলি সিলেক্ট কৰিব নেক্সট এণ্টাৰ মোবাইল নাম্বাৰ আৰু পাছৱৰ্ড দিব এনেকৈ দিপলে আপুনি তলত যেটো ক্যাপচা দেখা পাইছে সিম্পলি আপুনি এণ্টাৰ ক্যাপচাত এনেকৈ আহি ক্যাপচাটো ফিল কৰিব ঠিক আছে মই মোৰ যেটো ক্যাপচা আহিছে এটো ফিল কৰি আছো আপুনি আপোনাৰ ক্যাপচাটো ফিল কৰিব ঠিক আছে এনেকৈ ক্যাপচাটো ফিল কৰি আপুনি কি কৰিব লগইন অপচনটোত ক্লিক কৰিব ঠিক আছে এনেকৈ লগইন অপচনত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনাৰ সন্মুখত লগইন হৈ গৈছে আপোনাৰ পেজটো এতিয়া আহি আপুনি সিম্পলি কি কৰিব পাৰ্সোনাল ডিটেইলছত চাওক পোষ্ট এপ্লাইড ফৰ এটো কৰাই থাকিব নতুনকৈ ফিল কৰিবলগীয়া বস্তুখিনি হল আপোনাৰ ফাদাৰ্স নেমটো আপুনি ইয়াত এন্টাৰ কৰিব নেক্সট আপুনি WhatsApp মোবাইল নাম্বাৰ এটা এন্টাৰ কৰিব যদি আপোনাৰ বেলেগ নাম্বাৰ নাই এটোতে যদি WhatsApp আছে আগত দিয়া নাম্বাৰটো হেতু আপুনি এন্টাৰ কৰিব নেক্সট আপুনি ইমেইল আইডি তো আপোনাৰ দিয়াই থাকিব ইয়াৰ পিছত আপুনি ৰিলিজন সিলেক্ট কৰিব আপোনাৰ যেটো ৰিলিজন হয় সিলেক্ট কৰিব নেক্সট আপুনি এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন নাম্বাৰটো ইয়াত লিখিব ইয়াৰ পিছত পাৰ্মানেন্ট এড্ৰেছত আপুনি কেয়াৰ অফ ইয়াত আপোনাৰ ফাদাৰ্স নেম দিব পাৰে হাজবেন্ড হলে হাজবেন্ড নেম দিব নেক্সট আপুনি হাউস নাম্বাৰ ভিলেজ পোষ্ট অফিস পুলিশ স্টেশন ডিস্ট্রিক্ট পিন কোড স্টেট এর পিছত কারেসপন্ডেন্স এড্রেস আপুনি দিব বিচাৰিছিল যদি বিচাৰে সেম এনেকৈ আপুনি ইয়াত এন্টাৰ কৰি দিব নেক্সট আপুনি আপডেট কৰি দিব আপডেট কৰি দিয়াৰ লগে লগে এই ডিটেইলছখিনি আপোনাৰ ৰৈ যাব ইয়াৰ পিছত আপুনি কি কৰিব এসেনশিয়াল কোৱালিফিকেশন ডিটেইলছত আপুনি চাওক ইয়াত BSc নার্সিং GNM কোর্স পাসড ফ্রম এনি নার্সিং স্কুল ইয়াত চাওক নেম অফ দা কোর্স আপোনাৰ যদি BSc নার্সিং হয় BSc নার্সিং লিখিব GNM হলে GNM যি হয় আপুনি দিব নেক্সট কোর্স ডিউরেশন ইন ইয়ার আপোনাৰ কোর্সটো কিমান বছৰৰ আছিল 3 বছৰ হলে 3 বছৰ 4 বছৰ হলে 4 বছৰ যিমান হয় আপুনি ইয়াত এন্টাৰ কৰিব নেক্সট কোর্স স্টার্ট ডেট আপোনাৰ কোর্সটো কেতিয়া স্টার্ট হৈছিল আৰু কেতিয়া শেষ হৈছিল কোর্স এন্ড ডেটত আপুনি দিব কেতিয়া শেষ হৈছিল ঠিক আছে আপুনি কোনটো ইনষ্টিটিউটৰ পৰা পাস আউট কৰিছে এটো ইনষ্টিটিউট নেমত আপুনি দি দিব নেক্সট আপুনি ইউনিভাৰ্সিটি নেম দিব ইয়াত মোড অফ কোর্স আপুনি ইয়াৰ পৰা ৰেগুলাৰ কৰেসপন্ডেন্স ডিসটেন্স আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব ঠিক আছে নেক্সট আপুনি সাবজেক্ট সিলেক্ট কৰিব লিখি দিব ইয়াত ইয়াৰ অফ পাসিং দিব পার্সেন্টেজ মার্কস অবটেইন কিমান আছিল পার্সেন্টেজ আপুনি দিব ডিভিজন ক্লাস গ্ৰেড আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব ঠিক আছে ফার্স্ট সেকেন্ড থার্ড ইয়াত দিয়া আছে আপুনি ইয়াৰ পৰা লৈ ল'ব নেক্সট আপুনি আপডেটত ক্লিক কৰি পালে আপোনাৰ এসেনশিয়াল কোৱালিফিকেশন ডিটেইলছ কিনে আপডেট কৰি ল'ব ইয়াৰ পিছত কোৱালিফিকেশন ডিটেইলছ বুলি আছে ইয়াত চাওক এক্সাম পাসড আপুনি সিম্পলি প্ৰথমত আপুনি পাব SSLC ইয়াত সিলেক্ট কৰিব নেম অফ দা এক্সাম লিখিব সাবজেক্ট কি আছিল লিখিব স্ট্রিম লিখিব ইনষ্টিটিউট নেম লিখিব ইউনিভাৰ্সিটি নেম লিখিব কোর্স ডিউরেশন কিমান আছিল লিখিব টোটাল মার্কস দিব মার্কস অবটেইন কিমান আছিল হেখিনি লিখিব কিমান পার্সেন্টেজ পাইছিল মেট্ৰিকত হেতু লিখিব ডিভিজন ইয়াৰ পৰা সিলেক্ট কৰিব ঠিক আছে নেক্সট সেম হয় আপুনি HS গ্ৰেজুৱেচন যি থাকে আপুনি ইয়াৰ পৰা লিখি ফিল কৰি দিব এখিনি কৰি পেলাই আপুনি আপডেটত ক্লিক কৰি আপোনাৰ কোৱালিফিকেশন ডিটেইলছ কিনে আপডেট কৰি ল'ব ইয়াৰ পিছত একেবাৰে শেষ স্টেপত আহি পেলাই চাওক আপলোড ডকুমেন্টছত আহিব ইয়াত ফটো আপলোড কৰিব লাগিব সিগনেচাৰ আপলোড কৰিব লাগিব SSLC এডমিট কাৰ্ড SSLC পাস সার্টিফিকেট HS পাস সার্টিফিকেট ডিগ্রি পাস সার্টিফিকেট এই গোটেইখিনি ইয়াত আপলোড কৰিব সিম্পলি চাওক ফরম্যাটখিনি তলত দিয়া আছে এলাউড ফরম্যাট ফর ফটো এন্ড সিগনেচার আর JPG PNG ঠিক আছে ফটো আৰু সিগনেচাৰৰ কাৰণে আপোনাৰ ফরম্যাটটো হ'ব JPG PNG and for other documents PDF JPG PNG আপুনি যিকোনো এটা ফরম্যাটত আপলোড কৰিব পাৰিব অন্য ডকুমেন্টখিনি ঠিক আছে আৰু ম্যাক্সিমাম ওয়াইড allowed 150 and maximum height allowed 20 pixel for photograph ফটোৰ কাৰণে আপোনাৰ হাইট ওয়াইডটো ইয়াত দিয়া আছে ঠিক আছে আৰু সিগনেচাৰৰ কাৰণে তলত দিয়া আছে ঠিক আছে সক ওয়াইড হল 150 পিক্সেল আৰু হাইট হল ম্যাক্সিমাম 30 পিক্সেল সিগনেচাৰৰ কাৰণে ঠিক আছে আপুনি এই হিচাপত বস্তুখিনি বনাই ল'ব যদি নোৱাৰে কিবা অসুবিধা পালে মই WhatsApp নাম্বাৰটো দি ৰাখিছো স্ক্ৰিনত আপুনি সিম্পলি এটো নম্বৰত যোগাযোগ কৰি পালে বস্তুখিনি কৰি ল'ব পাৰিব বা সম্পূৰ্ণ এপ্লিকেশন প্ৰসেছখিনি আমাৰ ফালৰ পৰা কৰি দিয়া হয় আপোনালোকে যোগাযোগ কৰি পালে অনলাইন যোগে আবেদন কৰিব পাৰিব ঠিক আছে ইয়াৰ পিছৰ ষ্টেপটো হল ওয়ার্ক এক্সপেৰিয়েন্স ঠিক আছে ওয়ার্ক
এক্সপিৰিয়েঞ্চখিনি আপোনালোকে ইয়াত দি দিব নেম অফ অৰ্গেনাইজেশ্যন ডেজিগনেশ্যন কি আছিলে তাত নেচাৰ অফ ডিউটি কেনেকুৱা আছিল আৰু কোনটো ডেটৰ পৰা আপোনাৰ ষ্টাৰ্ট হৈছিল আৰু কোনটো ডেটলৈকে তাত চলিছিল ছাৰ্ভিচ ডিউৰেশ্যন কিমান আছিল এনেকৈ লিখি পেলাই ৰাইট ছাইডত যিটো আপডেট অপশ্যন দেখা পাইছে তাত ক্লিক কৰি দিব আপডেটত ঠিক আছে সেই হিচাপত আপোনাৰ কিমান ৱৰ্ক এক্সপিৰিয়েঞ্চ আছে সেইখিনি আপুনি দি দিব নেক্সট আপুনি এনেকৈ লিখি পেলাই সিম্পলি চাওক তলত এনে সম্পূৰ্ণ ফৰ্মখন এপ্লিকেশ্যন ফৰ্মখন আপুনি পাই যাব ইয়াৰ পৰা প্ৰিণ্ট কৰি ল'ব আৰু ফাইনেল ছাবমিট কৰি পেলাই আপোনাৰ এপ্লিকেশ্যনখন সম্পূৰ্ণৰূপে ছাবমিট কৰি দিব ঠিক আছে এইখিনি আছিল আজিৰ ভিডিঅ'টোত আপোনালোকক দিবলগীয়া ইনফৰমেশ্যন যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক দিবলৈ নাপাহৰিব লগতে আপোনাৰ বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে যদি চেনেলটোত আজি নতুনকৈ ভিজিট কৰিছে অনুগ্ৰহ কৰি চেনেলটো এতিয়া তলৰ পৰা ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই ৰাখিব লগতে অল নটিফিকেশ্যন এলাউ কৰি দিব জয় অসম বাই বাই